Sandeep Suresh Kamble. Teo ejon gari bebohai aru hirar bebohai. Aru bebohai kamot teo harad borhor bibhinno state of jai. Aru teneki Kolkata to teo bebohai hongran dot visit kore aru ohomo to ahe, guahati to ahe. Joa September mahot, joa bosor, duhezar tesor, September mahot. তেও গুৱাহাটীলৈ আহিছিলে কামাখ্যা দৰ্শন কৰিছিলে কামাখ্যা দৰ্শন কৰি কলকাতালৈ ঘূৰি গৈছিলে আৰু সেই কলকাতাত গৈ এয়াৰপোৰ্টত কলকাতাৰ যি নেতাজী সুভাষ বসু ইন্টাৰনেচনেল এয়াৰপোৰ্ট আছে সেই এয়াৰপোৰ্টতে এই ভিক্টিম সন্দীপৰ দেখা হয় আমাৰ যি একিউজড অঞ্জলি শৰ লগত সেই এয়াৰপোৰ্টতে এখন সপ্তগিৰি বুলি ৰেষ্টুৰেণ্ট আছে সেই ৰেষ্টুৰেণ্টত কাউণ্টাৰত বহিছিলে এই অঞ্জলি শ বোলা মহিলাগৰাকী তাতে তেওঁলোকৰ চিনাকি হয় তাৰপিছত ইজনে সিজনৰ ফোন নাম্বাৰ এক্সচেঞ্জ কৰে লাহে লাহে দুইজনৰ মাজত কথা বতৰা আৰম্ভ হয় আৰু এই ধৰণৰ কথা বতৰা গৈ অৱশেষত তেওঁলোকৰ মাজত এটা সম্পৰ্কত পৰিণত হয় অঞ্জলি শ আৰু ভিক্টিম সন্দীপৰ মাজত আৰু তেওঁলোকে দুয়োজনে লগ খাই কলকাতাৰ হোটেলতো নৈশ যাপন কৰে আৰু পুনেতো নৈশ যাপন কৰে সন্দীপ ইতিমধ্যে বিবাহিত তেওঁৰ 13 বছৰীয়া সন্তানো আছে কিন্তু তথাপিও সন্দীপে অঞ্জলিক কয় যে তেওঁ অঞ্জলিক বিবাহ কৰিব কিন্তু অঞ্জলি সেই বিবাহৰ কাৰণে ৰাজি নাছিল কাৰণ তেওঁৰ ইতিমধ্যে এজন খুব ঘনিষ্ঠ বন্ধু আছিল আৰু দুয়োজনেই বিয়া পতাৰ সিদ্ধান্ত লৈছিল সেই অঞ্জলিৰ বন্ধু এজনৰ নাম আছিল যি আনজন অভিযুক্ত বিকাশ শ এই অঞ্জলি শৰ অৰিজিনটো হ'ল বিহাৰৰ কিন্তু জন্মসূত্ৰে তেওঁ কলকাতাৰে বাসিন্দা আৰু এই বিকাশ শ অৰিজিনটো হ'ল উত্তৰ প্ৰদেশৰ কিন্তু তেওঁ জন্মসূত্ৰে কলকাতাৰে বাসিন্দা যেতিয়া ভিক্টিম সন্দীপে বিবাহৰ কাৰণে জোৰ দিলে অঞ্জলিক আৰু তেওঁ খুব দামী দামী গিফ্টো উপহাৰ দিয়ে শেষত গৈ অঞ্জলিয়ে তেওঁক এভইড কৰিব ধৰিলে যিমানে অঞ্জলি এভইড কৰিব ধৰিলে সন্দীপক ভিক্টিমজনক ভিক্টিমে সিমানেই বেছি পজিটিভ হৈ গ'ল সিমানেই বেছি অঞ্জলিৰ পিছত লাগিলে আৰু এটা সময়ত গৈ অঞ্জলিয়ে টেলিফোন নাম্বাৰটো ব্লক কৰি দিলে সন্দীপৰ যেতিয়া সন্দীপে অঞ্জলিক কোনো ধৰণৰ কানেক্ট কৰিব নোৱাৰা হ'ল তেওঁক লগ ধৰিবও নোৱাৰা হ'ল তেতিয়া অলপ জেদত গৈ বা প্ৰতিশোধ পৰায়ণৰ নিচিনা হৈ সন্দীপে অঞ্জলিৰ পৰিয়ালৰ লোকসকলৰ তথ্য পাতি সংগ্ৰহ কৰি আৰু অঞ্জলিৰ বন্ধু বিকাশৰ গোটেই তথ্য পাতি সংগ্ৰহ কৰি তেওঁলোকক টেলিফোন কৰি কৰি ক'বলৈ ধৰিলে যে অঞ্জলি বেয়া ছোৱালী তেওঁৰ লগত সম্পৰ্ক আছে এইবিলাক কথা বিকাশ যি অভিযুক্ত যি অঞ্জলিৰ বন্ধু যাৰ লগত বিয়া হোৱা ঠিক হৈ আছিলে আগতে সেই বিকাশলে সন্দীপে কিছুমান ফটোগ্ৰাফ পঠাই দিলে সেই ফটোগ্ৰাফখিনি আছিলে যে যেতিয়া অঞ্জলি আৰু সন্দীপে হোটেলত নৈশ যাপন কৰিছিলে সেইকেইটা দিনৰ কিছু ঘনিষ্ঠ মুহূৰ্তৰ কিছু কিছু ফটোগ্ৰাফ এই ফটোগ্ৰাফখিনি যেতিয়া অঞ্জলিৰ বন্ধু বিকাশলে পঠাই দিলে বিকাশ আৰু অঞ্জলিৰ মাজৰ যিটো সম্পৰ্ক আছিলে সেই সম্পৰ্কটো অলপ ফাট মেলে কিন্তু তথাপিও দুয়োৰে মাজত পুনৰ বুজাবুজি হয় আৰু তেতিয়া দুয়োৱে ঠিক কৰে যে সন্দীপৰ হাতত যিখিনি ফটোগ্ৰাফ আছে সেই ফটোগ্ৰাফখিনি কেনেকৈ লৈ আনিব পৰা যায় তেওঁলোকে ঠিক কৰিলে যে অঞ্জলিয়ে পুনৰ লগ পোৱাৰ বাহানাত সন্দীপক কলকাতালৈ মাতিব কলকাতালৈ মাতি প্ৰথম অঞ্জলি যাব লগ পাব আৰু তেতিয়াই অলপ সময়ৰ পিছতে গৈ অঞ্জলিৰ বন্ধু বিকাশ উপস্থিত হ'ব বিকাশ আৰু অঞ্জলিয়ে দুয়ো মিলি সন্দীপক অভাৰ পাৱাৰ কৰি তাৰ পৰা মোবাইল
যিকেইটা মোবাইল তাৰ লগত পোৱা যাব সেইকেইটা কাঢ়ি লৈ আনিব, যাতে সেই ঘনিষ্ঠ মুহূৰ্তৰ ফটোগ্ৰাফবিলাক সম্পূৰ্ণভাৱে তেওঁলোকৰ হস্তগত হয়। এই ধৰণেৰে প্লেন কৰি প্ৰথমে অঞ্জলীয়ে ভিক্টিমক কলকাতাৰ হোটেললৈ মাতিলে, কিন্তু ইমান দিন মোবাইল ফোন ব্লক কৰি থোৱাৰ পিছত আকৌ খুলি যেতিয়া সন্দীপক মাতিলে, সন্দীপৰ কিছু সন্দেহ হ'ল আৰু তেওঁ ক'লে যে মই কলিকতাত নহয়, মই গুৱাহাটীত লগ পাম। কাৰণ সন্দীপৰ বিশ্বাস যে অঞ্জলীৰ লগত তেওঁৰ প্ৰথম চিনাকি হৈছিলে যেতিয়া কামাখ্যা দৰ্শন কৰি গুৱাহাটীৰ পৰা কলিকতালৈ গৈছিলে। গতিকে শেষত অঞ্জলীও মান্তি হ'ল যে গুৱাহাটীতে লগ পোৱা যাব। বিকাশক ক'লে যে দুয়োজন, বিকাশ আৰু অঞ্জলী কলিকতাৰ পৰা আহিব। সন্দীপ যেতিয়া হোটেলত অঞ্জলীৰ লগত থাকিব, তেতিয়া বিকাশে সেই হোটেলত উপস্থিত হৈ তেওঁলোকে যি ধৰণে প্লেন কৰিছে সেই প্লেন কৰা মতে সন্দীপক অভাৰ পাৱাৰ কৰি মোবাইলকেইটা হস্তগত কৰিব। সেই প্লেন কৰা মতে যোৱাকালি সন্দীপ পুনেৰ পৰা আহি গুৱাহাটীত উপস্থিত হ'ল ফ্লাইটেৰে। সন্দীপেই যোগাৰ কৰি দিয়া টিকেটেৰে অঞ্জলী কলিকতাৰ পৰা আহি বৰঝাৰত উপস্থিত হ'ল, দুয়ো বৰঝাৰত লগ পালে। আৰু বিকাশ বেলেগ এখন ফ্লাইটেৰে কলিকতাৰ পৰা আহি বৰঝাৰত উপস্থিত হ'ল। সন্দীপ আৰু অঞ্জলীয়ে ৰেডিচনত আগৰ পৰাই ৰুম বুক কৰি থৈছিলে। সেই ৰুমত গৈ উপস্থিত হ'ল অঞ্জলীয়ে বিকাশক জনাই দিলে যে তেওঁলোক ৰেডিচনৰ 922 নম্বৰ ৰুমত থাকিব। বিকাশেও সেইমতে হোটেলত উপস্থিত হৈ তেওঁ ৰুম বুক কৰিলে 10th ফ্ল'ৰত। এই ভিক্টিম আৰু অঞ্জলী আছিলে 9th ফ্ল'ৰত আৰু বিকাশ 10th ফ্ল'ৰত উপস্থিত হৈ 124 নম্বৰ ৰুম তেওঁ নিজৰ কাৰণে ল'লে। আগতে প্লেন কৰা ধৰণেৰে অঞ্জলীয়ে 922 নম্বৰ ৰুমৰ দৰ্জাখন অলপ খুলি থৈছিলে। হোটেলৰ কোঠাত যেতিয়া অঞ্জলী আৰু সন্দীপ উপস্থিত হ'ল, তাৰ আধা ঘণ্টামানৰ পিছতে বিকাশ নিজৰ ৰুমৰ পৰা ওলাই 922 নম্বৰ ৰুমত সোমায়। বিকাশ সোমোৱাৰ লগে লগে এই যিজন ভিক্টিম সন্দীপ, তেওঁ বিকাশক চিনি পালে আৰু দুয়োৰে মাজত তেতিয়া হতাহতি আৰম্ভ হ'ল। সেই হতাহতিত দুয়োজন আঘাতপ্ৰাপ্ত হয়, কিন্তু বেছি আঘাতপ্ৰাপ্ত হয় ভিক্টিম। বিকাশৰ গাত বিশেষ আঘাতৰ চিন নাই। আৰু সেই হতাহতি যেতিয়া দুয়োজনৰ মাজত হ'ল, মোবাইল কাঢ়িবলৈ ধৰিলে, বিকাশে এটা সময়ত মুখত সোপা মাৰিও ধৰিছে এই যিজন ভিক্টিমৰ, আৰু তেওঁ খুব চিঞৰ বাখৰ কৰিছে। তাতে এটা ডাষ্টবিনো আছে ষ্টীলৰ, সেই ডাষ্টবিনো আমি দেখিছোঁ যে ভাঙি আছে। গতিকে ডাষ্টবিনেৰেও বোধহয় প্ৰহাৰ কৰিছে ভিক্টিমক। গতিকে এটা সময়ত ভিক্টিম আঘাতপ্ৰাপ্ত হৈ খুব ৰক্তক্ষয় হয়, তেওঁৰ নাকেৰে যথেষ্ট তেজ ওলায় আৰু এটা সময়ত তেওঁ মূৰ্চা যায়। এই ভিক্টিমক কাবু কৰিবলৈ দুয়োজন অভিযুক্তই আগৰ পৰা প্লেন কৰি আছিলে, আৰু তেওঁলোকে ভিক্টিমক চাহৰ লগত বা কফিৰ লগত বা পানীৰ লগত মিলাই খোৱাবলৈ স্লিপিং টেবলেটৰ নিচিনা টেবলেট লৈ আহিছিলে। সেইখিনি টেবলেট আমি পাইছোঁ, যদিও খোৱাব পাৰিছিলে নে নাই এতিয়ালৈকে আমি ক'ব পৰা হোৱা নাই। কলিকতাৰ পৰাই ভিক্টিমক খুৱাই বেহুচ কৰিবলৈ লাড়ু বনাই আনিছিলে, আৰু সেই লাড়ুত তেওঁলোকে অভিযুক্তই কোৱা মতে ভাং মিহলাই আনিছিলে, যাতে অলপ খালে তেওঁ নিচা হয় বা অলপ বেহুচ হৈ যায়। আমাৰ তথ্যমতে গম পোৱা গৈছে যে সেই লাড়ুৰ আধা লাড়ু ভিক্টিমক তেওঁলোকে খুৱাইছিলে, অঞ্জলীয়ে খুৱাইছিলে। যিহেতু মূৰ্চা গ'ল ভিক্টিম, তেওঁ আঘাতপ্ৰাপ্ত হ'ল, হেড ইঞ্জুৰিও থাকিব পাৰে আৰু অত্যন্ত ৰক্তক্ষৰণ হৈছে, এটা সময়ত তেওঁ মূৰ্চা গ'ল আৰু অৱশেষত সেই ভিক্টিমৰ মৃত্যু হ'ল। যেতিয়া মূৰ্চা গ'ল, তেতিয়া আমি তাত এডাল ৰছী পাইছোঁ। সেই ৰছীৰ আমি উৎস যেতিয়া বিচাৰিলোঁ, তেতিয়া দেখা গ'ল যে অভিযুক্তৰ যি মোনা আমি পাইছোঁ বা বেগ পাইছোঁ, সেই বেগত পাঁচডাল ৰছী পাইছোঁ। সেই ৰছীখিনি গামোচা ফালি নিজে মেৰাই মেৰাই ৰছী বনাইছে।
সেইখিনি কিয় বুলি কোৱাত অভিযুক্তই কৈছে যে যেতিয়া মূৰ্চা যাব তেতিয়া হাত আৰু ভৰি যাতে বান্ধিব পাৰিম সেইকাৰণে সেই ৰছীখিনি বনাই অনা হৈছিলে। যেতিয়া ভিক্টিম মূৰ্চা গ'ল, পৰি গ'ল, ৰক্তক্ষৰণ হ'ল, বিকাশ আৰু অঞ্জলি দুয়োজন অভিযুক্তই তাৰ পৰা পলোৱাৰ সিদ্ধান্ত ল'লে। তেওঁলোক দুয়ো তাৰ পৰা হোটেলৰ পৰা ওলাই আহে আৰু ওলাই আহি বাহিৰত গেটৰ পৰা ওলাই বিকাশে নিজৰ ফোন নাম্বাৰৰ পৰা হোটেল ৰেডিচনৰ কাউণ্টাৰত ফোন কৰি জনায় যে 922 নম্বৰ ৰুমত যিজন আলহী আছে তেওঁ অসুস্থ আৰু হোটেলৰ কৰ্তৃপক্ষ সহায় কৰিব লাগে। সেই ফোনটো কৰি বিকাশ আৰু অঞ্জলি দুই মিলি এখন টেক্সি ভাড়া কৰে আৰু টেক্সি ভাড়া কৰি প্ৰথম ৰেলৱে ষ্টেচন যায়। তেওঁলোকে গম পোৱা নাই কোনখন ৰেলৱে ষ্টেচন, কিন্তু আমি সন্দেহ কৰিছোঁ যে ওচৰত যিখন আছে সেইটো কামাখ্যা ৰেলৱে ষ্টেচনতে যাব পাৰে বুলি, যাতে যিয়ে ৰেল পায় কলিকতালৈ যোৱা সেই ৰেলত উঠি তেওঁলোক কলিকতা পাবগৈ পাৰে। কিন্তু অলপ দেৰিৰ পিছত তেওঁলোকে নিজৰ প্লেন সলায় আৰু পূৰ্বতে বুক কৰি থোৱা ফ্লাইট ঘূৰি যাবলৈ যোৱাকালি ৰাতি 9:15 যিখন ইণ্ডিগ' ফ্লাইট সেইখনত দুটা টিকেট বুক কৰি তেওঁলোকে আগতেই থৈছিলে, এটা অঞ্জলিৰ নামত আৰু এটা বিকাশৰ নামত। তেওঁলোকে সিদ্ধান্ত লয় যে ফ্লাইটেৰে তেওঁলোক ঘূৰি যাবগৈ কলিকতালৈ 9:15 ফ্লাইটখনেৰে, আৰু সেইমতে তেওঁলোক এয়াৰপৰ্টৰ ফালে বৰঝাৰৰ ফালে গৈ থাকোঁতে আমাৰ যিহেতু পুলিচৰ টীম সক্ৰিয় হৈ গৈছিলে ইতিমধ্যে, তথ্য যিখিনি আমি পাইছিলোঁ বৰঝাৰ আউটপোষ্টৰ যি আমাৰ ইনচাৰ্জ সঞ্জীৱ সন্দিকৈয়ে তেওঁৰ টীমৰ জৰিয়তে পুলিচ নাকা লগাই বৰঝাৰ এয়াৰপৰ্ট সোমোৱাৰ আগে আগে দুয়ো অভিযুক্তকে আটক কৰে। গতিকে মোটামুটি দেখা গ'ল যে যিজন ভিক্টিম তেওঁ পুনেৰ, তেওঁৰ সম্পৰ্ক আছিলে অঞ্জলিৰ লগত আৰু সেই সম্পৰ্কত ফাট মেলে, শেষত গৈ অঞ্জলি আৰু তেওঁৰ যাৰ লগত বিবাহ হোৱাৰ ঠিক হৈছিলে বিকাশ, দুয়ো মিলি এই গোটেই ঘটনাটো সংঘটিত কৰে। ইয়াত এই তিনিজন ব্যক্তি জড়িত, ভিক্টিম অঞ্জলি আৰু বিকাশকে আমাৰ কৰা অনুসন্ধান মতে, আৰু কোনো চতুৰ্থ ব্যক্তিৰ ইয়াত ইনভলভমেণ্ট আমি পোৱা নাই। যিখিনি আমি সিজ কৰিছোঁ দুয়োজন অভিযুক্তৰ পৰা, ভিক্টিমৰ যিটো মোবাইল ফোন আছিলে সেই মোবাইল ফোনটো আমি সিজ কৰিছোঁ, অভিযুক্তই যি কাপোৰ পিন্ধি আছিলে সেই কাপোৰত তেজৰ দাগ আছে, অভিযুক্তৰ যি মোবাইল ফোন তাৰ হোৱাটছআপ চেটত অঞ্জলি আৰু বিকাশৰ লগত যি কথোপকথন হৈছিলে হোৱাটছআপ কথোপকথন সেইখিনি আমি পাইছোঁ। গতিকে আমাৰ অনুসন্ধান আৰু তেওঁলোকৰ পৰা উদ্ধাৰ হোৱা বস্তুখিনি আমি যদি মিলাওঁ, গতিকে তাত আৰু বেলেগ কোনো এংগল আমি এতিয়ালৈকে দেখা নাই। এইখিনি গোটেই ঘটনাটোৰ বিষয়ে মই সবিশেষ আপোনালোকক ক'লোঁ। ধন্যবাদ। ঘটনাটো যিটো আমি আমাৰ তথ্য পাইছোঁ 8:30 বজাত ঘটনাটো সংঘটিত হৈছে, 2:00 বজাত এই ভিক্টিম আৰু অঞ্জলি তেওঁলোকৰ ৰুমত সোমাইছে আৰু তাৰ অকণমান 10 মিনিটৰ ইফাল সিফালতে বিকাশো তেওঁ নিজৰ ৰুমত সোমাইছে। তাৰপিছত 8:30 বজাত ঘটনাটো সংঘটিত হৈছে। তাৰ অকণমান আমি এৰাউণ্ড 3:20-3:30 তেওঁলোক ওলাই গৈছে তাৰ পৰা। সেইখিনি ফৰেনচিক যেতিয়া আমি কৰিম, সেই ফৰেনচিক এক্সামিনেশ্যনৰ পিছতহে যি ফটো বা কিবা আছে আমি এক্সট্ৰেক্ট কৰিম, যিহেতু অনুসন্ধানত আমি তেনেকৈ চাব নোৱাৰোঁ। গতিকে এতিয়া আমি সেইখিনি চোৱা নাই। তেওঁলোকৰ সন্দীপৰ ভাতৃ আহি উপস্থিত হৈছে গুৱাহাটীত আৰু তেওঁৰ এজাহাৰৰ ভিত্তিত আমি কেচ ৰেজিষ্টাৰ কৰিছোঁ। যিহেতু তেওঁলোকে নিজে ফোন কৰি হোটেলৰ কথাটো ক'লে,
তেওঁলোকে তেওঁলোক অভিযুক্ত দুয়োজনেই এতিয়ালৈকে যিখিনি কথা কৈ আছে যে ভিক্টিমক হত্যা কৰাৰ উদ্দেশ্য তেওঁলোকৰ নাছিলে, তেওঁলোকৰ উদ্দেশ্যটো আছিলে ভিক্টিমক অভাৰ পাৱাৰ কৰি তেওঁক বেহুচ কৰি তেওঁৰ পৰা মোবাইল ফোন, যিটো মোবাইলত এই ভিক্টিম আৰু অঞ্জলিৰ ঘনিষ্ঠ মুহূৰ্তৰ ফটোগ্ৰাফবিলাক আছিলে, সেই মোবাইলটো হস্তগত কৰাই তেওঁলোকৰ উদ্দেশ্য আছিলে। আৰু সেইকাৰণে সেইটো জাষ্টিফাই কৰিবলৈ দুয়োজন অভিযুক্তই কৈছে যে আমি গেটৰ পৰা ওলাই হোটেল কৰ্তৃপক্ষক আমি ফোন কৰি জনাইছিলোঁ যে তেনেকুৱা এজন ব্যক্তি তাত অসুস্থ হৈ 922 নম্বৰ ৰুমত আছে বুলি। বিকাশ যিজন অভিযুক্ত তেওঁ কেমিকেল ইঞ্জিনিয়াৰিং পঢ়িছিলে, কিন্তু পাঠ্যক্ৰম সম্পূৰ্ণ নকৰাকৈ তেওঁ কলেজ ড্ৰপ আউট। আৰু তেওঁৰ পিতৃৰ যি ব্যৱসায়, এই যে ভঙা চিঙা বস্তুবিলাক যে কালেক্ট কৰি বিক্ৰী কৰে স্ক্ৰেপৰ ব্যৱসায়, সেই তেওঁলোকৰ পৰিয়ালটো স্ক্ৰেপৰ ব্যৱসায়ৰ লগত জড়িত। আৰু তেওঁ আৰু তেওঁৰ ভাতৃ দুয়োৱে দেউতাকক এই ব্যৱসায়ত সহায় কৰে। অঞ্জলি তেওঁ ক্লাছ 12 পাছ, আৰু এখন সপ্তগিৰি বুলি ৰেষ্টুৰেণ্ট আছিলে কলিকতা ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ ভিতৰত। সেই সপ্তগিৰি ৰেষ্টুৰেণ্টৰ তেওঁৰ কাউণ্টাৰত বহিছিলে অঞ্জলি। আৰু এই গোটেই ঘটনাটো খুব কম সময়ৰ ভিতৰত গুৱাহাটী পুলিচে চল্ভ কৰিছে, আমাক জনাইছিলে 3:45 আৰু 4 বজাত গৈ আমাৰ DCP ৱেষ্ট পদ্মনাভ বৰুৱা, ADCP নতুনকৈ আহিছে দেৱশ্ৰী চৌধুৰী, ACP জালুকবাৰী আমাৰ সোমালীন যি মোৰ লগতে আছে, IC জালুকবাৰী প্ৰীতম দাস, তেওঁলোকে ক্ষিপ্ৰভাৱে 2 ঘণ্টাৰ ভিতৰতে কেছ ইনভেষ্টিগেট কৰি অভিযুক্তক কৰায়ত্ব কৰে। আৰু যদি এই দুয়োজন অভিযুক্ত বাই ফ্লাইটেৰে গুৱাহাটী এৰিবলৈ সক্ষম হ'লেহেঁতেন, তেতিয়াহ'লে কিজানি আমাৰ ইনভেষ্টিগেশ্যন বহুত দীঘলীয়া হ'লহেঁতেন। গতিকে মই আমাৰ যিটো টীম ৱেষ্ট গুৱাহাটী পুলিচ টীমক মই ধন্যবাদ জনাইছোঁ তেওঁলোকৰ সফল অনুসন্ধানৰ কাৰণে।